আজি আমি ভাওনা চাবলৈ যাম ভাওনা পাতিছে মানে মই চাবলৈ যাওঁ এতিয়া বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ চিনাতলিত ভাওনাখন হ'ব আৰু আপোনালোকে জানেই মই মহাভাৰতৰ কথা কৈছিলোঁ আমি মাস্ক পিন্ধি ৰেডি হৈ আছোঁ আমি এতিয়া যাওঁ বলক আমি পাইছোঁহি দেখি আছে চাওক চাৰিওফালে চাওক কেনেকুৱা ধুনীয়া কেনেকুৱা ভাৱৰীয়া ওলাইছে আমি চাওঁগে বলক এইপিনে সোমাই যাব লাগিব এইপিনে চবে মেকআপ কৰি আছে কৃষ্ণ আচ্ছা বাবু আমি আমার বুল মামা বুল মামা চাও কর্ণ রয়েছে দেখিছে আপোনালোকে তলালে আমি পাহৰিছিলো আপোনালোকক দেখুৱাবলৈ বলক সঙ্গে আপোনালোকক কৃষ্ণ ওলালে কৰা কৃষ্ণ কৃষ্ণ পাছত আমাৰ বাসুদা ওলাব মানে পাণ্ডৱ sok keda kanu sai hoitu basuda kundu roba hetu amar basuda sobose ei bhimor agot jundu dekhise hetu amar basudak bhalke rakhai diu apnalok
চক বেয়া নি গৌৰৱ এনেও বেয়া দৈত্য নহয় কৌৰৱ মহাভাৰতত দৈত্য নাথাকে सबसे আগত থকাটো দুৰ্যোধন মানে দুৰ্যোধন দুৰ্যোধনৰ পিছত থকাটো কৰ্ণ আৰু বল মামা আমাৰ বল মামা প্ৰাণশালী আজিও মুক্তকে দুঃশাসন আৰু দাম্ভিক কৰ্ণ আজিও জীৱিত জীবন রহস্য মনে খুলিবা ভাবি কি কৰিছে ব্যক্ত মই একেবাৰে বুজিব পৰা নাই আপুনি ইমান চঞ্চল হৈছে কিয় চঞ্চল নহয় প্ৰিয়ে আজি মই সৃষ্টিৰ অচল অকল প্ৰিয়ে জানো মই কোন জানো আপুনি মোৰ গুৰু আপুনি মোৰ প্ৰাণৰ কেৱলকে পতা আৰু কি জানে আৰু প্ৰভু জানিবই নাই পৰিচয় শুনা পদ্মা হত পুত্ৰ মই জানো পুত্ৰ নাজানা হত পুত্ৰ মই আছিলো এদিন আজি হল কুন্তি পুত্ৰ জ্যেষ্ঠ পাণ্ডৱৰ উপহাস নকৰিব ব্যক্ত উপহাস নহয় পদ্মা মাতা হিনিস মুখে যমুনা তীরতে কৈগল আজি প্রভাততে রাধার নন্দন তুমি নহয় জ্যেষ্ঠ পুত্র তুমি মোর প্রথম তলয় করুণা নহয় প্রিয়ে এই যে প্রতারণা অনন্তদিতা অপারে করুণা নহয় প্রিয়ে এই যে প্রতারণা ব্যর্থ করে জীবনের সোণালী গরিমা সেই পাতি লৈ ঋষির অভিশাপ অন্তিম জমনি কামনা জানিল হতেন কিয় রাজেশ্বরী কুন্তি মাতৃমূল সোনা পদ্মা কলঙ্কৰ এতিয়াও ম্লান নুহে ধৰ্মৰ মহিমা হব পাৰো সুত পুত্ৰ মই হব পাৰো বিশ্বৰ অস্পৃশ্য তথাপিতো বন্ধু বুলি সখা বুলি যাকে
সাৱতি ধৰিছো বাবা শত শত কুৰুক্ষেত্ৰ শত শত পাণ্ডৱ সেনানী লক্ষ লক্ষ দ্ৰৌপদী নন্দনেও নোৱাৰে ছিঙিব সেই বন্ধুত্বৰ দোল নোৱাৰে ছিঙিব সেই প্ৰীতিৰ বন্ধন সখা সকলো জানো সেয়েহে আজি তোমাক সেনাপতি পদে বিভূষিত কৰিব খুজিছিলো সখাখন ঘোষণা প্ৰচাৰ কৰা পূৰ্বাহিনী অতি শীঘ্ৰে যুদ্ধ যাত্ৰা কৰিব লাগিব অংগৰাজ কৰ্ণ হ'ব সেনাপতি নিজে হয় এইবাৰ যুদ্ধটো যদি পৰাজয় হ'বলগীয়া আছে অসম্ভৱ দাদা এইবাৰ জয় অনিবাৰ্য কৰ্ণ ভাৰত যদি ভয় সেনাপতি সময়টো কৃষ্ণাৰ্জুনে গণিব প্ৰমাদ আৰু তুচ্ছ কথা প্ৰকাশী বিক্ৰম হ'ল ইবাৰ যুদ্ধটো পৰিচয় দিম তাক দুঃশাসনৰ ৰক্তপান প্ৰতিজ্ঞা হিমৰ মূৰ্খ বধ কৰি সামান্য লক্ষ্যকো পাৰ হৈ যায় অপৰ শক্তিৰ দুঃশাসনৰ ৰক্তপান দুৰ্যোধন মই এটা কথা ভাবিছো এই কুটকলীয়া কৃষ্ণটোক কেনেবাকৈ শিফলীয়া কৰিব নোৱাৰিলে তাক দিহা লগাব পাৰিলে পাণ্ডৱৰো বুদ্ধিৰ ভুৰুকা উদং জানি থবা অন্যায় যুদ্ধ এবাৰ কৰিলো আৰু নকৰো অন্যায় যুদ্ধ কৰি বলকবীৰ মন্যক বধ কৰিলো সেই হত্যাই শত্ৰু পক্ষৰ শক্তি মান কৰিব নোৱাৰিলে সেই হত্যাই শত্ৰু পক্ষৰ শক্তি বৃদ্ধি কৰিলে শত্ৰু সদায় শত্ৰু চলে বলে কৌশলে ন্যায় অন্যায় শত্ৰুক ধ্বংস কৰাই আমাৰ কৰ্তব্য অন্যায় সমল কৰি কুৰুক্ষেত্ৰ কলংকিত নকৰিবা সখা অন্যায় সমল কৰি শত্ৰুক নাশ কৰিব নোৱাৰা পচন্দ পদবী ৰজা দুৰ্যোধনে লক্ষ লক্ষ সেনানীৰ সৈতে পঞ্চবটাৰ সন্মুখীন হ'ব খোজে যদি অন্যায় সমলে ধ্বংস হ'ব কুৰুকুল এটি পলকতে সত্য কথা শৈশৱৰ পৰা উচ্ছেদ আহিম বুলি পঞ্চ পাণ্ডৱৰ কত চেষ্টা কৰি চালো তথাপিও আজিকে পাণ্ডৱ জীৱিত নিৰ্মলিত গৃহ পৰিৱৰ্তিত আৰু কত মৃত্যু পুৰি কৰিলো ৰচনা হাততে উৰি গল ষড়যন্ত্ৰবোৰ সত্য কথা সখা ৰুদ্ৰ ৰূপ ধৰি কোনো বাহিনীয়ে কুৰুক্ষেত্ৰ সমৰত কৰাত প্ৰৱেশ অন্যায়ৰ নাই প্ৰয়োজন শক্তিহীন নোহে দুৰ্যোধন এতিয়াও বৰ্তমান পাণ্ডৱ শাসন
দ্রৌপদী তয়ু কর দেহ প্ৰতিজ্ঞা পালন হেতু সদা মুক্ত প্ৰতিজ্ঞা পালন হেতু সদা মুক্ত এহিবতে পাইলা গয়া ভাৰভি হৰি হৰি বোলা সভা সদ হৰি হৰি বোলা সভা না কিয় কোৱাজি আপোনাৰ মৰ্ণিং পদম প্ৰিয়ে যুদ্ধত আমাৰ পৰাজয় পৰাজয় হৈছে কেনেকৈ পৰাজয় হ'ল মই অশ্বত্থামাৰ লগত যুদ্ধ কৰি থাকোঁতে কৰ্ণই দুৰ্জয় বিক্ৰমেৰে আমাৰ বেগ ভেদ কৰি সকলোকে পৰাস্ত কৰিলে দাদা নকুল সহদেৱে সকলো পলাল ধৰ্মৰাজে চেষ্টা কৰিছিল যদিও শেষত তেওঁ পাণ লৈ পলাল সেইবাবে চিন্তা নকৰিব প্ৰিয়তম আপোন সকলো খালি থাকিলে কৌৰৱে একো কৰিব নোৱাৰে হ'ব পাৰে কিন্তু মই ধৰ্মৰাজৰ আগত কেনেকৈ মুখ দেখুৱাম কেনেকৈ দাদাক প্ৰবোধ দিওঁ মই যদি গুৰু পুত্ৰৰ লগত ব্যস্ত নাথাকি কৰ্ণকে প্ৰতিৰোধ কৰিলোহেঁতেন এদিনৰ পৰাজয়ে আমাৰ সেনাক হতাশ কৰিব নোৱাৰে নাই যদি ধৰ্ম আছে যদি পাপ পুণ্যৰ বিচাৰ আছে তেন্তে দুৰ্যোধনৰ সেই ফল শোচনীয় হ'বই হ'ব তেন্তে কৃষ্ণ তোমাৰ বাক্যই যেন সত্য হয় কোৱা মহাৰাজ আহিছে আহিছে যোৱা তুমি শুশ্ৰূষাৰ ব্যৱস্থা কৰা আগতে ওলালোহি প্ৰণাম নাৰায়ণ মামা তোমাৰ কথাকে ভাবিছিলো কুৰুক্ষেত্ৰৰ ভাৱ এৰি মোৰ কথা ভাবিছিলানে কুৰুক্ষেত্ৰ ভাৱৰ মাজতেই যদুপতি মাজতে তেন্তে আমাৰো চাউল উকলিল কিয় মামা অতদিনে ডাঙৰ ডাঙৰ গণ নক্ষত্ৰবোৰ গণনা কৰি আছিলা দেখিয়ে আমি চকুত নপৰিছিলো সেইবোৰ শেষ কৰি যদুপতিয়ে যেতিয়া সৰু সুৰা তৰাৰ লেখত ধৰিলাহি আমিতো পপীয়া তৰা আমাক খহাবাই মামা তুমি বৰ চতুৰ সকলোখিনি যদুপতিৰ পৰাই ধাৰ কৰা বাৰু মামা এটা কথা সুধো ক'বানে অন্তৰ্যামী ভগৱানে নকলেও জানিব বাৰু কোৱাচোন তুমি এই কুৰুক্ষেত্ৰ যুদ্ধত কাৰ পৰাজয় হলে ভাল পোৱা পৰাজয় হবলৈ আৰু বাকী নাই যদুপতি এতিয়া ভাল পাইছো নে বেয়া পাইছো সেয়া যদুপতিয়ে নিজে জানেই কৌৰৱৰ আশ্ৰয়ত থাকি দুৰ্যোধনৰ
ইমানে বিশ্বাসভাজন হৈ বিশ্বাসঘাতকী হলা কিয়? তাৰ উত্তৰো আজি নাৰায়ণক দিব লাগিবনে? তুমি নিষ্ঠুৰ। আৰু তুমি? মই মোৰ কৰ্তব্য কৰিছো। মোৰ কৰ্তব্যৰ কোনখিনিত পুতি হল যদুপতি? ভাগিন বুলি মুখৰ অমৃতেৰে ভুলাই অন্তৰৰ চিৰ সঞ্চিত হলাহল বিষ হোৱাতকৈ সমুখ সমৰতে অখি ধাৰণ কৰি শত্ৰুতা আচৰণ কৰা অনেক গুণে শ্ৰেয় মামা। যদুপতি, ক্ৰোধান্ধ মানুহ মই। এই প্ৰতাৰণা প্ৰবঞ্চনা ক্ষমাৰ অযোগ্য বুলি ময়ো জানো, কিন্তু পূৰ্ণ ব্ৰহ্ম নাৰায়ণৰ কপট নিৰ্যাতকৈও মোৰ আচৰণ বেছি দূষণীয়নে? ভুল বুজিছা মামা। সদায় ভুল কৰি কৰি জীৱনটো ভুলতেই অভ্যস্ত হ'ল। এতিয়া আৰু শেষ বতৰ, সেই শেষ বতৰত সেই ভুল নভগে নাৰায়ণ। তোমাৰ দুখতেই আজি কৌৰৱ ধ্বংস হ'ল। স্বৰ্ণ লংকা চাই কৰিছিল ৰাজ ভ্ৰাতা বেদিখনে, আৰু স্বৰ্ণময় ভাৰত ভূমি শ্মশানত পৰিণত কৰিলা ৰাজ মাতুল তুমি সকলোৱে। হে মাধৱ, মোৰ ধন্যবাদ কৰিব গগন। নুবুজিলো মামা। অতি সহজ পৰ পদক্ষেপী শকুনিৰ দুৰ্যোধনৰ এক অন্নৰে পালিত দৰিদ্ৰ শকুনিৰ প্ৰবঞ্চক প্ৰতাৰক ৰাজদ্ৰোহী শকুনিৰ মূৰৰ ওপৰত ভাৰত যুদ্ধৰ সকলো দুখ সকলো কলংক জাপি দি গতি জগতৰ প্ৰতি ভগৱান কৃষ্ণই যেতিয়া দুখৰ হাত কাঢ়িব পাৰিছে, সেই শকুনি সামান্য শকুনি নহয়, তাৰ জীৱন ধন্য, তাৰ জনম ধন্য। আৰু এই জীৱনৰ গৰাকী তুমি যদুপতি, মোৰ ধন্যবাদ কৰিব গগন। মা, তোমাৰ উদ্দেশ্য আৰু আমার উদ্দেশ্য একে নহয়। তোমাৰ উদ্দেশ্য প্ৰতিশোধ, ধ্বংস, আৰু মই যদা যদা হি ধৰ্মস্য গ্লানিৰ ভবতি ভারত অভ্যুত্থানম অধর্মস্য তদাত্মানম সৃজন্যহম পরিত্রাণায় সাধূনাম বিনাশায় চ দুষ্কৃতম ধর্ম সংস্থাপনার্থায় সম্ভবামি যুগে যুগে। বিবাদর যোধা
ভীম দুর্যোধন গদার মনে ধরায় দিদি গঙ্গ গদার মনে ধরা দিদি গঙ্গ মহাভারত তর পদ অতি বিতুর হরি হরি উদাসবে সভাপদ হরি হরি দয়া করি দিনহি এই অধমতা অবিনয় করি অধিকার দিয়া পাত্রী শরণ সেবা করুণায় পড়া এই গান্ধারী এয়া চাওক সন্ধিয়া পৰিৱেশ চাওক মই এতিয়া সন্ধিয়া পৰিৱেশটো দেখুৱাইছোঁ চাওক
আমি নাচা বাৰু